Hello friends, welcome to my new channel. Ki khobor apnalokor aha koru apnalokor bhale aro moi asu shivsagarot aro moi amar so khatam hoi gol aro aji bhabisu ke shivsagarot ahisu jetia aro sabole to bahut thai ase kintu mor homoy nohobo mane time nai moi guwahati jaboge lagibo aro tar kane bhabisu rongghor karenghor bahut to sabologia thakile kintu joa time nohobo to bhabisu shivdolote ebar goi saya hu bolok apnalokok okoman moi sai goi thakim aro apnalokok dekhai goi thakim thik ase friends বলক তেতিয়া হলে শিবদলত এবাৰ যাও আৰু প্ৰণাম দিম আৰু ভাল লাগিব ঠিক আছে ফ্ৰেণ্ডস বলক ঠিক আছে দিনৰ মূৰত আহিছোঁ শিৱসাগৰ আৰু যিবিলাক আমি ইতিহাসত মানে কিতাপত পাইছিলোঁ জয়দৌল কাৰেংঘৰ ৰংঘৰ এইবিলাক পাইছিলোঁ কিতাপত তো আজি যদি এবাৰ নাচাওঁ মানে বেয়া লাগিব নহয় জানো তো এইকাৰণে আহিছোঁ আৰু এবাৰ ৱেডাৰটো ইমান বেয়া বৰষুণ তো এতিয়া অকণমান টাইম পাইছোঁ চ' আহিছোঁ মই নিজেও চাওঁ আৰু আপোনালোককো অকণমান দেখাব বিচাৰিছোঁ বলক তেতিয়াহ'লে ভিতৰত গৈ অকণমান দেখাবলৈ চেষ্টা কৰি আছোঁ একদম পুরা ভিতর না যাম আর এখানে বাইরে বাইরে চাও হয় না খুব ধুনীয়া দেই খুব ধুনীয়া সঁচাকৈ ভাল লাগিছে এইটো শিৱ বাবা ন শিৱ মন্দিৰ নালাগে আহা আৰু এইপিনে দুৰ্গা মা ভিতৰত যোৱা নাই চাগে ন গৈছিলে ন আগৰ পৰা
জিৰণি ঘৰ আৰু দুৰ্গা মাৰ মন্দিৰ। এইটো দুৰ্গা মাৰ মন্দিৰ সঁচাকৈ বহুত পুৰণি আৰু এতিয়াও বহুত ধুনীয়া হৈ আছে। এইটো বাবাৰ মন্দিৰ। মই এতিয়া ভিতৰত নোসোমাওঁ, এনে আহিছোঁ আৰু বাহিৰৰ পৰাই। আহোম ৰজাৰ দিনৰ বলা মই এনেই অলপ প্ৰসাদ ল'লোঁ। তাতে ডাঙৰতো সোমাব পৰা নাই। জেগাটো বহুত ডাঙৰ হয়, আৰু খুব ধুনীয়া হয় আৰু পুৰণি হয়। সঁচাকৈ খুবেই ভাল লাগিল। আপোনালোকেও আহিব ফ্ৰেণ্ডছ।